নমস্কাৰ সকলোৰে আজি এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই আহিছো আৰু এইটো ভিডিঅ'ত আপোনালোকে চাবলৈ পাব পি এম জে বি লোনৰ বিষয়ে কেনেকৈ পাব কি কৰিব লাগিব কিমান লাখ তোপালোকে লোন দিয়া হয় আৰু কোন কোন ব্যক্তিয়ে এইটো লোন পাব কিয়নো অসমৰ বিভিন্ন ব্যক্তিয়ে অলৰেডি এইটো লোন লৈ পেলাই স্বাৱলম্বী হ'ব পাৰিছে আৰু আপুনিও পাব গতিকে সম্পূৰ্ণ প্ৰচেছটো জানিব পাব আৰু এইটো ভিডিঅ' বনোৱাৰ মেইন উদ্দেশ্যটো হৈছে আৰু দেখা পাইছে মোৰ ওচৰত আছে এইটো মছলা বনোৱা মেচিন আৰু যিসকলে বিচাৰিছে এনেকুৱা এটা উদ্যোগ পঢ়িম বুলি মছলা বনোৱা ফেক্টৰীৰ লগত আৰু বহুতো মেচিন আছে বেলেগ বেলেগ ভেৰাইটিজ বস্তু আৰু মোৰ লগত আছে গৌৰৱ গৌৰৱে আপোনালোকক জনাব যে কেনেদৰে এইখিনি বস্তু মেচিনখিনি ল'ব কাৰণে কেনেদৰে কি কৰিব লাগিব আমাৰ খাদী আৰু গ্ৰামোদ্যোগ আয়োগে আপোনাৰ গ্ৰামোদ্যোগ বিকাশ যোজনাৰ অধীনত যিখন স্কীম গামোল্য বিকাশ যোজনা তাৰ আগত আপোনাৰ এই মছলা বনোৱা যিখিনি মেচিনখিনি আপোনালোকে দেখা পাইছে এইখিনি আমাৰ যিখিনি আই টি যেন অলৰেডি চিলেক্ট চিলেকশ্যন প্ৰচিডিয়াৰটো কমপ্লিট হৈছে দুহেজাৰ চৌবিছ পঁচিছ বৰ্ষৰ বাবে তেওঁলোকক এই মেচিনটো সম্পূৰ্ণ ফ্ৰী অফ কষ্ট তেওঁলোকক প্ৰদান কৰিব এটা স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং প্ৰগ্ৰেম দিব তেওঁলোকক দহদিনীয়া সেইটো ইয়াতে হ'ব সেইটো আপোনাৰ তেওঁলোকক ডিপেণ্ড কৰে যদি এন জি অ'বিলাকে এপ্লাই কৰে তেওঁলোকৰ নিজৰ জেগাটো যদি ধৰক আজি আজি যোৰহাটৰ মানুহজনে এপ্লাই কৰে যদি এন জি অ'টো যোৰহাটৰ হয় বা আইটিজেনসকল যোৰহাটৰ হয় তেওঁলোকে যোৰহাটতো এই ট্ৰেইনিংটো ল'ব পাৰে আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰাই এই সুবিধাবিলাক কৰি দিয়ে গতিকে আমাৰ এ বি এফ পি আই আণ্ডাৰত পৰে এইখিনি এগ্ৰ'বেজড ফুড প্ৰডাক্ট ইণ্ডাষ্ট্ৰীৰ আণ্ডাৰত পৰে এই মছলা বনোৱা উদ্যোগটো লগতে এ বি এফ পিন্ধাৰত আপোনাৰ বাঁহ বেতৰ উদ্যোগখিনি আছে বাঁহ বেতৰ উদ্যোগ কেনেদৰে বাঁহ বেতৰ পৰা বস্তুখিনি প্ৰডাকশ্যন কৰি আমাৰ নৰ্থ ইষ্টত এতিয়া যথেষ্ট ডিমাণ্ড ডিমাণ্ডত যথেষ্ট ডিমাণ্ড আৰু লগতে আমাৰ কেনেদৰে মহিলাসকলে আচাৰ বজাৰ যদি বনাব খোজে জাম জেলি বনাব খোজে তেওঁলোকে ইয়াত আমাৰ যথেষ্ট ফুড প্ৰচেছিং ইনষ্টিটিউট বিলাক আছে চেণ্ট্ৰেল গভমেণ্টৰ বা ষ্টেট গভৰ্ণমেণ্টৰ তেওঁলোকে তাত ট্ৰেইনিং দিয়ে মহিলাসকলক বা পুৰুষসকলক ট্ৰেইনিং দিয়ে এইবিলাক সম্পূৰ্ণ স্কিলফুল কৰিব পৰা যায় তেওঁলোকক কৰা তেওঁলোকে এই মেচিনাৰীখিনি আমাৰ ডিপাৰ্টমেণ্ট সৰিয়হ পেৰা তেল সৰিয়হ পেৰা তেলৰ তেওঁলোকক কেনেদৰে সৰিয়হ পেৰি পেলাই উন্নত মানৰ মিঠাতেল প্ৰস্তুত কৰা কৰিব পাৰি তাৰো স্কিল ডেভলপমেণ্ট ট্ৰেইনিং দিয়া যায় আৰু লগতে তাৰ বাবে এটা মেচিনো তেওঁলোকক আৰ্টিজেন সকলক প্ৰদান কৰে প্ৰচেছটো আমাৰ চেণ্ট্ৰেল গভমেণ্টৰ পৰা আহে চাবিছ বৰ্ষৰ গতিকে গ্ৰামোদ্য বিকাশ যোজনাৰ্ডাৰ যিখিনি আমাৰ পেপাৰত এড দিয়া যায় লোকেল নিউজ পেপাৰ থাকে তাতে হিন্দী হওক অসমীয়া হওক ইংলিছ হওক সকলো নিউজ পেপাৰতে আমাৰ এডভাৰটাইজমেণ্ট ওলায় তাত আমাৰ কিছুমান এলিজিবিলিটিৰ সেই এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি যদি ফুলফিল কৰে আমাৰ কেণ্ডিডেটসকলে ইণ্ডিভিজুৱেলি এপ্লাই কৰিব পাৰে বা আমাৰ এন জি অ' বিলাকে আমাৰ যিখিনি ৰিজনেল এন জি অ' আছে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰে বা ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ চেণ্টাৰ আছে যেনেকৈ ডি আই চি চি ডি আই চি চিয়ে এপ্লাই কৰিব পাৰে যদি তেওঁলোকৰ আৰ্টিজেণ্ট থাকে বা আমাৰ অসম গভৰ্ণমেণ্টৰ লগত জড়িত যিসকলে ৰুৰেল ডেভেলপমেণ্ট চেক্টৰত কাম কৰি আছে যেনেকৈ এ এছ আৰ এল এম আছে তেওঁলোকেও যিখিনি ধৰক ৰুৰেল ডেভেলপমেণ্ট চেক্টৰ লগত জড়িত আছে বা চেল্ফ হেল্প গ্ৰুপ আছে তেওঁলোকেও এইখিনি আবেদন কৰিব পাৰে আৰু এটা এখন আমাৰ আমাৰ কমিটি বহে কমিটিত চিলেকশ্যন প্ৰচিডিঅ'ৰটো কিছুমান এলিজিবিলিটি ক্ৰাইটেৰিয়া থাকে সেই সকলো যদি তেওঁলোকে ফুলফিলমেণ্ট কৰে আমাৰ ইয়াৰ পৰা চিলেক্ট কৰা যায় আৰু তেওঁলোকক এই স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং প্ৰগ্ৰেমটো দিয়া যায় লগতে এই বিনামূলীয়া দিয়া হয় দিয়া যায় যাতে তেওঁলোকে এটা নিজৰ অঞ্চলতে এটা ক্ষুদ্ৰ উদ্যোগ কৰি নিজৰ লগতে সংস্থাপন লাভ কৰিব পাৰে আকৌ এটা জি ভি ৱাই আছে সেইটোৰ আণ্ডাৰত ফুটৱেৰ মেনুফেক্সাৰিং জোতা চেণ্ডেল কেনেকৈ বনাই তাৰ আণ্ডাৰতো আমি মেচিন দিওঁ এইটো আমি কি কৰোঁ এইবাৰ আমাৰ টাৰ্গেট আহিছে দহজনৰ কাৰণে অলৰেডি আমি দহজন চিলেক্ট কৰিছোঁ ভিন্ন প্ৰান্তৰ অসমৰ হয় তেখেতসকলক আমি কি কৰিম টুৱেণ্টি ফাইভ ডেইজৰ এটা স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং সেইটো এপ দি আই কল্ড কাটাত আমি ট্ৰেইনিং দিয়াইম দিয়া নিবাই নিয়ে অহা যোৱা খৰচ থকা খৰচ চব এভ্ৰিথিং আমাৰ আৰু এই টুৱেণ্টি ফাইভ ডেইজ ট্ৰেইনিংটো কমপ্লিট হোৱাৰ পিছত আমি তেখেতসকলক জোতা বনোৱাৰ কাৰণে যিখিনি মেচিন লাগে সেইটো আমি ফ্ৰী দিম প্ৰতিজনকে ফ্ৰী দি আৰু আছে যেনে হেণ্ডমেড পেপাৰৰ ফাইবাৰ এক্সট্ৰাকশ্যন হয় ফাইবাৰ এক্সট্ৰাকচনত কি যি বেলানা যি আমাৰ গছ আছে কলগছ আছে কলগছৰ পৰা ধুনীয়া এটা ফাইবাৰ ওলাব পাৰি হয় এই ফাইবাৰ ওলোৱাটো আমি সেইটোকেতো চেল্ফ হেল্প গ্ৰুপক দিওঁ তাতো আমি মেচিন ফ্ৰী দিওঁ তেনেকৈ ভোজ পত্ৰ ভোজ পত্ৰ ওলোৱাৰ নামত আমি মেচিন ফ্ৰী দিওঁ আপোনালোকে চাব পাৰিব ইয়াত আছে ঠিক তেনেকৈ পেপাৰ মেচিন বুলি এটা আছে মানে কাগজৰ যিবিলাক মানে আৰ্টিকুল ফেঞ্চি আৰ্টিকুল বনায় সেইবিলাকৰ কাৰণেও আমি মেচিন দিওঁ আৰু মানে স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং দিওঁ গতিকে বিভিন্ন যিবিলাক আনএমপ্লয়মেণ্ট ইউথ আছে তেখেতসকলে এইটো আমাৰ এপ্লাই কৰিব পাৰে গতিকে গম পাইছে কিমানখিনি সুবিধা চৰকাৰে আগবঢ়াইছে এতিয়া মাথো যিটো আপোনাৰ প্লেন ইয়ালৈ অহা আৰু সেইখিনি কষ্ট বোলে কৰক আৰু সেইখিনি কষ্ট কৰি পেলাই বাকীখিনি কষ্টটো চৰকাৰে কৰিছে যিমানখিনি খৰচ হয় চৰকাৰে বহন কৰিব কাৰণে দি হৈছে আৰু পাছফালে দেখা পাইছে এইখিনি হৈছে ইলেক্ট্ৰিক পটাৰ মেচিন মানে যি আপোনাৰ কোমাৰ শিল্পৰ কাৰণে এইখিনি বস্তু ইউজ কৰা হয় আৰু যিসকলে এই ট্ৰেইনিনৰ কাৰণে এপ্লাইছে বা আগ্ৰহী তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু যিসকলে লৈ গৈছে তেওঁলোকৰ কাৰণে এইখিনি মেচিন ৰেডি কৰা হৈছে আৰু যিহেতু ট্ৰেইনিংটো লয় তেওঁলোকক এইখিনি বস্তু অফিচৰ ফালৰ পৰা বিনামূলীয়া দিয়া হয় বিনামূলীয়াখিনি তাত কণ্ডিশ্যন আছে যদি আপোনাৰ ওচৰত আপুনি বি পি এল কাৰ্ড হোল্ডাৰ হয় তেনেহ'লে সম্পূৰ্ণ বিনামূলীয়া হ'ব আৰু যদি আপুনি জেনেৰেল কেটেগৰী হয় তেনেহ'লে টেন পাৰ্চেণ্ট দিব লাগিব মেচিনটোৰ মূল্য আৰু যদি আপুনি এছ টি বা এছ চি হয় তেনেহ'লে দিব লাগিব ফাইভ পাৰ্চেণ্ট আৰু লগতে যদি আপুনি জেনেৰেল এছ চি এছ টি হৈ পেলাই যদি বি পি এল কাৰ্ড থাকে তেনেহ'লে সম্পূৰ্ণ বিনামূল্য পোৱা যায়

मेजरली हम चार प्रोग्राम अभी उसमें रन कर रहे हैं जिसमें सबसे पहला है थ्री मंथ्स का कंप्यूटर का ट्रेनिंग प्रोग्राम फिर हमारा अगरबत्ती मैनुफैक्चरिंग का ट्रेनिंग प्रोग्राम है उसके अलावा ब्यूटिशन का प्रोग्राम है और एक हम हनी मिशन का प्रोग्राम ट्रेनिंग प्रोग्राम करते हैं तो ये चारों ही जो हमारे ट्रेनिंग प्रोग्राम हैं वो काफ़ी डिमांड में हैं और इसका मेजर ऑब्जेक्टिव है जो हमारे अनएम्प्लॉयड यूथ हैं उनको ट्रेनिंग देके उनको स्किल डेवलपमेंट करके वो अपना सेल्फ रिलयंस बन सके जिससे कि जो हमारा ऑनरेबल प्राइम मिनिस्टर का विजन भी है विकसित भारत और सेल्फ रिलायंस भारत वो भी पूरा हो सके इसके साथ साथ हम अपने ट्रेनिंग के माध्यम के साथ साथ हम जो मल्टी डिसप्लिनरी ट्रेनिंग सेंटर है उसमें हम उनको तरह तरह की जो हमारी अलग स्कीम्स चलती हैं जो हमारा खादी एंड विलेज इंडस्ट्री कमीशन का मेजर ऑब्जेक्टिव है जिसमें हमारा जो फ्लैगशिप प्रोग्राम है प्राइम मिनिस्टर एम्प्लॉयमेंट जनरेशन प्रोग्राम जिसके अंडर हम पचास लाख तक का लोन प्रोवाइड करवाते हैं मैन्युफैक्चरिंग सेक्टर में और जो सर्विस सेक्टर में 20 लाख तक का लोन प्रोवाइड करते हैं जिसमें 35 परसेंट सब्सिडी होती है रूरल एरिया के लिए और 25 परसेंट सब्सिडी होती है अर्बन एरिया के लिए इसके अलावा हमारी बहुत सारी स्कीम्स हैं जो ग्राम उद्योग विकास योजना के अंडर आती हैं उसमें हम रेंटी का प्रोग्राम है पोट्री का प्रोग्राम है हनी मिशन का प्रोग्राम है एच का प्रोग्राम है जिसके अंडर हम बहुत सारे ट्रेनिंग प्रोवाइड करते हैं और साथ साथ टूल किट भी प्रोवाइड करते हैं जो दूसरे डिपार्टमेंट हैं उसमें जनरली ट्रेनिंग का प्रोग्राम ज़्यादा रहता है लेकिन के में हम ट्रेनिंग के साथ साथ जो टूल किट का डिस्ट्रीब्यूशन भी करते हैं जिससे कि अनएम्प्लॉयड यूथ हैं और जो हमारे सिस्टर्स या हमारी मदर्स हैं जो कोई काम नहीं कर पा रही हैं तो वो अपने आप को सेल्फ रिलायंट कर सकती हैं अगर आ, जो वीडियो देख रहे हैं अगर वहाँ कोई मतलब साहित वो आपको आके डायरेक्टली यहाँ पे मिल सकते हैं जी जी हमारा जितना भी हमारा स्टाफ है आप किसी से भी कांटेक्ट कर सकते हैं मुझसे भी आके मिल सकते हैं और हमारा जो फेसबुक का पेज है उसके माध्यम से भी हम अपनी जो स्कीम्स हैं उसकी इंफॉर्मेशन करते हैं इसके अलावा हम जो प्रिंट मीडिया में न्यूज़पेपर के थ्रू भी अलग अलग जगह पर हम अपनी पब्लिसिटी करते हैं जिससे ज़्यादा से ज़्यादा लोगों को हमारी स्कीम्स के बारे में पता चल सके और लोग उसका फ़ायदा ले सकें মানে সকলোৱে গম পালে সম্পূৰ্ণ প্ৰচেছখিনি স্বচ্ছ নিকাভাৱে হয় আৰু যদি কাৰোবাৰ কিবা অসুবিধা হয় বুজি পোৱাত আপোনালোকে ডাইৰেক্টলি এই অফিচত আহিব পাৰে ছাৰকো লগ কৰিব পাৰে আৰু লগতে যিমানখিনি অফিচৰ ষ্টাফ আছে সকলোৱে কঅপাৰেট কৰিব কাৰণ এইটো চেণ্ট্ৰেল গভমেণ্টৰ এটা খুব ধুনীয়া প্ৰজেক্ট হয় আপোনালোকৰ কাৰণে আগবঢ়াই আহিছে আপোনালোকে যিমান পাৰে আহি পেলাই এই যিটো স্কীমৰ লাভালাভ ধাৰক আৰু থেংক ইউ ভেৰি মাছ ছাৰ थैंक यू थैंक यू वेरी मच और इतने जानवर मत जी व्यक्ति का जड़ीतों ने बहुत सह है मेनरिंग सुविधा है ट्रेनिंगों सुव है और सार मन मत आए जाना सुविधाखिली आपके पड़ो रूरल इंजीनियरिंग एंड न्यू इंडस्ट्री जो जो रेन्टी है ना वो एक हमारा के वी आई सी का एक ग्रामोद्योग विकास योजना का एक पार्ट है जिसमें हम क्या करते हैं जो जितना आर्टिजन्स होता है उनको हम मेसनरी एंड स्किल अपग्रेडेशन ट्रेनिंग देते हैं Uh, किसमें देते हैं जो हम जो लकड़ी होता है वन होता है वडन का जो टर्न ऑड होता है वेस्ट मटेरियल होता है वन का उसमें हम किस किस तरह यूज़ कर सकते हैं आपका वो वेस्ट मटेरियल को उस okay. तरह से रूरल एरिया में जो आर्टिजन होता है हाँ। उसको हम यूज़ करते हैं उसका ट्रेनिंग दिया जाता है उसमें कैसे हम बेनिफिशरी रिलेक्ट करते हैं जैसे कि हम यहाँ से एक एडवर्टाइजमेंट निकलते हैं ये एन के थ्रू वो जो आर्टिजन होता है एन के थ्रू वो अप्लाई करते हैं यहाँ पे उनमें से हमारे पास जितना एलोकेशन होता है हम उनको सिलेक्ट करते हैं और सिलेक्ट करने के बाद वो हम उनको मशीनरी प्रोवाइड करते हैं और उसके बाद हमारे पास मास्टर ट्रेनर होता है और मास्टर ट्रेनर के थ्रू हम उनको उस मशीन में उनको हम ट्रेनिंग देते हैं और जेहेतु सकल के जानसो एओपी से आप है ने सबसिडी स्कीम आगे गौरवे जानको कैसे आप सबसिडी स्कीम खेल लो पे হয় আমাৰ খাদী আৰু গ্ৰামোদ্যোগ আয়োগৰ অধীনত এখন আটাইতকৈ গুৰুত্বপূৰ্ণ স্কীম হৈছে প্ৰাইম মিনিষ্টাৰ্ছ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰেম পি এম ই জি পি এম এ জি পি প্ৰধানমন্ত্ৰী নিয়োগ সৃষ্টিকাৰী আঁচনি গতিকে আপোনালোকে শুনিছে চাগে স্কীমখনৰ নাম অলৰেডি গতিকে এই স্কীমৰ অধীনত আপোনালোকক আমাৰ জনসাধাৰণক ছাবচিডি প্ৰদান কৰা হয় গতিকে আমাৰ কে ভি আই চি হৈছে এই পি এম ই জি পি স্কীমখনৰ নডেল এজেঞ্চি আৰু ষ্টেট ষ্টেট লেভেলত এই আই চি চি জিলা কে ভি আই চি প্ৰদান কৰে আৰু ইয়াতে কিবা এলিজিবিলিটেৰিয়া আছে এপ্লাই কৰিব পাৰিব আৰু লগতে এই স্কিমখনৰ খুব এটা গুৰুত্বপূৰ্ণ কথা এইটো হৈছে যে এই স্কিমখন যদি আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন নাথাকে তেতিয়াও আপোনাৰ এই স্কিমখন এপ্লাই কৰিব পাৰে আমাৰ মেইনলি এই স্কিমখনে দুটা চেক্টৰ ভাগ কৰি দিছে এটা হৈছে আপোনাৰ মেনুফেক্চাৰিং চেক্টৰ এটা হৈছে ছাৰ্ভিচ চেক্টৰ ধৰি লওক আপুনি কিবা এটা বস্তু প্ৰডাকশ্যন কৰিছে তেতিয়া সেইটো মেনুফেক্চাৰিং আণ্ডাৰ ইণ্ডাষ্ট্ৰিজ আণ্ডাৰত পৰিব আৰু যদি আপুনি কিবা এটা বস্তু ছাৰ্ভিচ কৰে ধৰক আপুনি এটা কাৰ ৱাছ চেণ্টাৰ এটা কৰিব খুজিছে আপুনি এখন ৰেষ্টুৰেণ্ট কৰিব খুজিছে এইখিনি সকলোখিনি ছাৰ্ভিচ চেক্টৰ আণ্ডাৰত ধৰি আপুনি ধৰক মেনুফেক্সাৰিং চেক্টৰৰ ক্ষেত্ৰত যদি প্ৰজেক্ট বস্তু দহ লাখৰ ওপৰ হয় তেতিয়াহে আপোনাৰ হয় কৰিব খুজিছে গতিকে গাঁও অঞ্চলত কৰিবলৈ হলে আপোনাৰ যিখিনি document প্ৰয়োজন হব এখন গাঁওবুঢ়াৰ certificate দৰকাৰ হয় তাত গাঁওবুঢ়াই আপোনাক ভালদৰে mention কৰি লিখিব লাগিব যে আপুনি সেইটো অঞ্চলত বাস কৰে সেইটো অঞ্চলত থাকে আৰু আপুনি যিটো unit কৰিব খুজিছে আপোনাৰ business টো আপুনি সেইটো গাঁও অঞ্চলৰ ভিতৰত কৰে এতিয়া সেইখন গাঁওবুঢ়াই certify কৰি দিব লাগিব আৰু ইয়াতে পুৰুষ মহিলা কিবা তেনেকুৱা ভাগ হয় আমাৰ নৰ্থ ইষ্টৰ ক্ষেত্ৰত পুৰুষ মহিলা বা কাষ্ট বেছ কোনো বিভাজন ইয়াত কৰা নাই অকল আপোনাৰ যদি গ্ৰাম্য অঞ্চলত পয়ত্ৰিশ শতাংশ আৰু আপোনাৰ নগৰ অঞ্চলত পঁচিশ শতাংশ ইয়াৰ চৰকাৰে দিছে আপোনাৰ সুবিধা দিছে তাত এই স্কিম খন এপ্লাই কৰিবলৈ যাওঁতে মেইন এটা একদম ইম্পৰটেণ্ট বস্তু হৈছে ডিটেইল প্ৰজেক্ট ৰিপৰ্ট সেই প্ৰজেক্ট ৰিপৰ্টটোতে আপুনি ধৰক আপোনাক চৰকাৰে টকাখিনি দিব আপোনাক সেই টকাটো আপুনি কিদৰে সেই কামটোত নিয়োগ কৰিব কি কৰিব এই সকলোখিনি কথাই প্ৰজেক্ট ৰিপৰ্টত থাকিব আপোনাৰ কিছু মেচিনেৰিজ দৰকাৰ হ'ব আপোনাৰ কিছু মূলধনৰ প্ৰয়োজন হ'ব আপোনাৰ নিজৰ চেলাৰীৰ কাৰণে যিখিনি আপুনি নিয়োজিত কৰিব কাম কৰা মানুহ সেইখিনিৰ কাৰণে কি কৰে সেই সকলোবোৰ বস্তু এই প্ৰজেক্ট কষ্টত মেনশ্যন থাকিব মেনশ্যন থাকিব হয় আৰু বিছ চেক্টৰ যদি হয় আপুনি বিছ লাখ টকালৈকে লোনটো ল'ব পাৰিব সেই বিছ লাখ টকাৰ ওপৰত আপোনাক ছাবচিডিটো প্ৰদান কৰিব আৰু মেনুফেক্সাৰিং ক্ষেত্ৰত কিছু বেছি দিয়া চৰকাৰে তাত পঞ্চাছ টকা লাখ টকালৈকে আপুনি ল'ব পাৰিব পঞ্চাছ লাখ যদি আপুনি ধৰক পঞ্চাছ লাখতকে অধিক আপোনাৰ অৰ্থৰ প্ৰয়োজন হৈছে সেইটো যিটো পঞ্চাছ লাখৰ ওপৰতহে আপোনাৰ মেক্সিমাম লিমিট এটা থাকিব তাৰ ওপৰত যিটো আপুনি ধৰক ষাঠি লাখ টকা লৈছে সেই দহ লাখ টকাটো বেংকৰ আপুনি কোনো চাবচিডি নাপায় সেই পঞ্চাছ লাখ টকাৰ ওপৰতহে পাব আৰু চাৰ্ভিচ চেক্টৰত সেই একেই আপুনি যদি কোনো এটা চাৰ্ভিচ ইণ্ডাষ্ট্ৰী বঢ়াই ধৰক ত্ৰিছ লাখ টকাৰ প্ৰয়োজন হৈছে আপুনি বিছ লাখ টকাৰ ওপৰতহে আপুনি চাবচিডিটো পাব আৰু বাকী সেই দহ লাখ সেইটো আপোনাৰ নিজৰ হব নিজৰ হব এইটো গতিকে এটা সার্ভিস ইনডাস্ট্ৰি বহাবলৈ হলে আপোনাৰ 20 লাখ টকা যথেষ্ট হ'ব বুলি মই ভাবো আমাৰ অসম অঞ্চলত আৰু এটা মেনুফ্যাকচাৰিং ইউনিট বহাবলৈ 50 লাখ টকা এটা যথেষ্ট ডাঙৰ এমাউণ্ট গতিকে ইমানটো মানৰ ভিতৰতে আমাৰ অসমত যথেষ্ট সাকসেছফুল ইউনিট কিছমান আছে খুব ধুনিয়াতা স্কিম পিএম ইজিপি সো আপোনালোকে আপ টু 35 পার্সেন্ট লৈকে সাবসিডি আছে আৰু ইয়াত এনেকুৱা নহয় যে যেতিয়া বৰকৈ অলৰেডি জনালে যে কিবা কাইটা থাকিবলৈ ইব আপোনাৰ শিক্ষাগতৰ কথা নাথাকিলেও আপুনি এটা বস্তু এপ্লাই কৰিব পাৰিব আৰু পাঁচ লাখ দহ লাখ আপোনাৰ প্ৰজেক্ট আপুনি কেনেকৈ বনাই ৰেডি কৰিব লাগিব সেইটো এগেইনষ্টত এই অফিচত ছাবমিট কৰিব লাগিব আৰু এটা কথা ইয়াত তিনি বছৰ থাকি গ'ল

জিলা ভিত্তিত যদি কোনোবাই এপ্লাই কৰিব বিচাৰিছে গতিকে জিলা উদ্যোগ বিভাগ যিখিনি আছে ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চ চেণ্টাৰ তেওঁলোকৰ ওচৰতো এপ্লাই কৰিব পাৰে ষ্টেট লেভেলত আমাৰ অসম গভমেণ্টৰ আণ্ডাৰ তেওঁলোকে এই পি এম বি জি স্কীমখন ইমপ্লিমেণ্ট কৰে লগতে খাদী বৰ্ড আছে অসম খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰিজ বৰ্ড তেওঁলোকেও এই স্কীমখন ইমপ্লিমেণ্ট কৰে গতিকে আপোনালোকে তিনিটা ইমপ্লিমেণ্টিং এজেঞ্চি পাব আপোনালোকৰ যেনেদৰে সুবিধা আপোনালোকে তেনেদৰে ইয়াত তাত এপ্লাই কৰিব পাৰিব এপ্লাই কৰোঁতেই অনলাইন যেতিয়া এপ্লাই কৰিলোঁ সকলোবোৰ বস্তু

কে ভি আই চিৰ এটা পৰ্টেল আছে উদ্যমী পৰ্টেল বুলি কয় তাতে অনলাইন হয় অনলাইন হয় অনলাইন হয় তাতে আপোনাৰ লগইন কৰাৰ লগে লগে যেটো মোবাইল নাম্বাৰ থাকিব ৰেজিষ্টাৰ মোবাইল নাম্বাৰ তেতিয়া আপোনাৰ লোনটো সেংচন হ'ব সেংচন হ'ব সেংচন হোৱাৰ পাছত আপোনাক বেংকে ক'ব হে বেংকে কোৱাৰ পাছত আপুনি এই ট্ৰেনিংটো অনলাইন ল'ব লাগিব অনলাইন ল'ব মানে তাত কিছমান কিছু ভিডিঅ' থাকিব আপুনি ধৰক এটা বিজনেছ কেনেকে ষ্টার্ট কৰিব এই বিজনেছত প্ৰফিট লস বা আপুনি কেনেদৰে আগবাঢ়ি যাব পাৰিব এই সকলোবোৰ কথা এই ভিডিঅ'টোত থাকিব আৰু এটা ভিডিঅ' আপুনি চোৱাৰ পিছত থাকিব সেইখন অনলাইন চাৰ্টিফিকেট জেনেৰেট হ'ব এই চাৰ্টিফিকেটখন আপোনালোকে বেংকত গৈ ছাবমিট কৰিব লাগিব চাবমিট কৰাৰ পাছত যিটো বেংকে ক্লেইম কৰিব ছাবচিডি টকাখিনি আপুনি বেংকত এটা কি ডি আৰ একাউণ্টত জমা হৈ থাকিব আপুনি লোনটো ল'লে আপুনি লোনটো লোৱাৰ যদি আপোনাক বেংকে ফাইনেন্স কৰিলে সেই যিটো আপোনাৰ

বিষয়ে সকলোৱে সম্পূৰ্ণ গম পালে গতিকে এতিয়া ৰৈ থকা সময় নাই আপুনিও উঠিয়ে আহক প্ৰজেক্ট ৰিপৰ্ট আৰু চৰকাৰে দিয়া যি সুবিধা দিছে এই সুবিধাৰ লাভালাভ উঠাব গতিকে যদি ভাল পাইছে আজি ভিডিঅ' লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব গতিকে নতুন ভিডিঅ'ত পুনৰ লগ পোৱা আজিলৈ ধন্যবাদ জয় অসম